নমস্কাৰ মই মল্লিকা শর্মায় আপোনালোক আটাইকে আদৰণি জনাইছো আমাৰ আজিৰ এই বিশেষ অনুষ্ঠানলে আজি ওয়ার্ল্ড এইডস ডে সমগ্র বিশ্বৰ লগতে ভাৰতবৰ্ষটো এক ডিসেম্বৰ তাৰিখে ওয়ার্ল্ড এইডস ডে পালন কৰা হয় গতিকে ওয়ার্ল্ড এইডস ডেৰ লগত সংগতি ৰাখি আমাৰ আজিৰ এই বিশেষ অনুষ্ঠান আজি এই অনুষ্ঠানত আমি এইডস সম্পৰ্কে কিছু কথা জানিবলৈ চেষ্টা কৰিম এইডস কিয় হ'ব পাৰে এজনৰ পৰা আনজনলৈ কেনেদৰে সংক্ৰমিত হয় চিকিৎসা কেনেকুৱা ধৰণৰ আমি এইডছৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সজাগতা অৱলম্বন কৰিব লাগে এই আটাইবোৰ কথা আমি জানিবলৈ চেষ্টা কৰিম আৰু এই বিষয়ে কথা পাতিবলৈ আজি আমাৰ এই অনুষ্ঠানলৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ মিছেছ ৰশ্মি ৰেখা ভূঞা এছিষ্টেণ্ট ডাইৰেক্টৰ আই চি টি চি আসাম ষ্টেট এইডছ কণ্ট্ৰল ছচাইটি নমস্কাৰ লগতে আমাৰ ষ্টুডিঅ'ৰ মাজলৈ আমন্ত্ৰণ জনাই আনিছোঁ পংকজ চৌধুৰী টীম লিডাৰ নৰ্থ ইষ্ট টেকনিকেল ছাপৰ্ট ইউনিট নমস্কাৰ লগতে আমাৰ আজিৰ অনুষ্ঠানত এইডছৰ এই ক্ষেত্ৰখনত বিশেষভাৱে কাম কৰি থকা আমাৰ এন জি অ'ৰ কিছু বিষয়ববীয়া আমাৰ লগত আছে তেখেতসকলেও আজি আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে গতিকে আমি তেওঁলোকৰ লগতো কথা পাতিম এইখিনিতে দৰ্শকসকলক জনাই থ'ব বিচাৰিছোঁ যিহেতু আজি এইডছ ৱৰ্ল্ড এইডছ ডে হয় গতিকে আপোনালোকৰ যদি এইডছৰ ক্ষেত্ৰত কিবা জানিবলগীয়া আছে আপোনালোকৰ মনত যদি যিকোনো যেনেকুৱা প্ৰশ্ন নাথাকক কিয় আপোনালোকে আমালৈ কৰিব পাৰে যিহেতু আজি আমাৰ মাজত কিছু বিশেষজ্ঞ আছে তেখেতসকলে আপোনালোকৰ যিবিলাক মনত যিবিলাক শংকা আছে বা প্ৰশ্ন আছে এইবিলাকৰ সমাধান দিবলৈ চেষ্টা কৰিব বা জনাবলৈ চেষ্টা কৰিব গতিকে আমাৰ ফোন লাইনো ইতিমধ্যে খুলি দিয়া হৈছে আপোনালোকে আমাক ফোন কৰিব পাৰে আপোনালোকক আমাৰ আজি এই বিশেষ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ মই প্ৰথমে চৌধুৰী ডাঙৰীয়ালৈ যাব বিচাৰিছোঁ ইতিমধ্যে মই ক'লোঁ যে আজি সমগ্ৰ বিশ্বতে ৱৰ্ল্ড এইডছ ডে পালন কৰা হৈছে গতিকে মই আপোনাৰ পৰা জানিব বিচাৰিম একেবাৰে সহজকৈ যে ৱৰ্ল্ড এইডছ ডে পালন কৰাৰ উদ্দেশ্য কি আৰু এইবাৰৰ থিমটো কি আমি দেখা পাওঁ যে প্ৰত্যেক বছৰে একোটা বেলেগ বেলেগ ধৰণৰ থিম থাকে হয় 1988 চনৰ পৰাই এই বিশ্ব এইডছ দিৱস আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পালন কৰি থকা হৈছে বিশেষকৈ যিসকলে ইয়াৰ দ্বাৰা আক্ৰান্ত হৈছে এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হোৱা ব্যক্তিসকল আছে আৰু যিসকলক আমি ঢুকাইছে বা যিসকলক আমি পৃথিৱীৰ পৰা যিসকলে আঁতৰি গুচি গৈছে আমাৰ পৰা তেওঁলোকক স্মৰণ কৰি কিনে তেওঁলোকৰ কথা ভাবি এই বিশ্ব এইডছ দিৱস প্ৰত্যেক বছৰে পালন কৰা হয় আৰু প্ৰতি বছৰে এটা এটা পাৰ্টিকুলাৰ থিমৰ ওপৰত গোটেই ইউনাইটেড নেশ্যনছ এইডছ বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আমাৰ যিটো নেশ্যনেল এইডছ কণ্ট্ৰল অৰ্গেনাইজেশ্যন আছে ষ্টেট এইডছ কণ্ট্ৰল ছচাইটিবিলাকে আমি কাম কৰোঁ তো এইবাৰৰ থিমটো হৈছে এণ্ড ইনইকুৱেলিটিজ যিটো বৈষম্য হয় এইচ আই ভি আক্ৰান্ত ব্যক্তি এজনে যিবিলাক বৈষম্যৰ সন্মুখীন হয় সেই বৈষম্য যাতে আমি আঁতৰাব পাৰোঁ আৰু 2030 যিটো এছ ডি এছ গ'ল আছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আছে যে উই শ্বুড এণ্ড এইচ আই ভি এপিডেমিক বাই 2030 তো তাৰে সোঁৱৰণি হিচাপে তাক মনত পেলাই এণ্ড এইচ আই ভি এণ্ড এইডছ এণ্ড যিহেতু আমি এই পেণ্ডেমিকত আছোঁ ক'ভিডৰ লগত জড়িত হৈ আছোঁ সেইকাৰণে ক'ভিডৰ কথাটো মনত পেলাই কিনে এণ্ড পেণ্ডেমিক বুলি কৈছে চ' এণ্ড ইনইকুৱেলিটিজ এণ্ড এইডছ এণ্ড পেণ্ডেমিক্স আৰু তেওঁ এই গোটেই যিসকল ব্যক্তি আমাৰ এইচ আই ভি দ্বাৰা আক্ৰান্ত হৈছে আৰু যিসকল অলৰেডি আমাৰ ওচৰৰ পৰা আঁতৰি গৈছে তেওঁলোকক স্মৰণ কৰি কিনে এই বিশেষ দিনটো পালন কৰা হয় গোটেই ৱৰ্ল্ডত খুব ধুনীয়াকৈ কৈছে আচলতে আপুনি আশা কৰিছোঁ আমাৰ দৰ্শকে এইবাৰৰ এই ৱৰ্ল্ড এইডছ ডেৰ যি উদ্দেশ্য বা এই থিমটো তেখেতে খুব ধুনীয়াকৈ বুজি পাইছে মই ভূঞা বাইদেউলৈ আহিব বিচাৰিছোঁ এইডছ আমি কৈ থাকোঁ এইডছ সকলোৰে এইডছ বা এইচ আই ভি আমি কৈ থাকোঁ এইডছ আচলতে কি একেবাৰে সহজ ভাষাত আমাৰ যিখিনি দৰ্শকে ইতিমধ্যে আমাক চাই আছে তেখেতসকলে বুজি পাব এইডছ কি আৰু এইডছ এজন মানুহৰ পৰা আনজনলৈ কেনেদৰে সংক্ৰমিত হ'ব পাৰে হয় প্ৰথম কথা এইডছ আৰু এইচ আই ভি দুয়োটা প্ৰথমতে আমি ক'ব লাগিব এইচ আই ভি ভাইৰাছটোৰ কথা এইচ আই ভি হ'ল হিউমেন ইমিউনো ডেফিচিয়েঞ্চি ভাইৰাছ বুলি কোৱা হয় যিহেতু মানুহ এই গোটেই ভাইৰাছটো আমাৰ মানুহৰ শৰীৰত যেতিয়া সোমায় সেই মানুহৰ যিটো আমাৰ ইমিউন পাৱাৰটো যিটো মানে মানে ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতাটো সি নোহোৱা কৰে ই মষ্টলি ই ব্লাডত আক্ৰমণ কৰে ভাইৰাছটো সোমায় আৰু তেতিয়া যেতিয়া এজন ব্যক্তিৰ শৰীৰত ভাইৰাছটো সোমায় তাৰপিছত আমি যেতিয়া টেষ্ট কৰি ধৰা পেলাওঁ তেতিয়া আমি কি কৰোঁ এইচ আই ভি পজিটিভ বুলি সেই আক্ৰান্ত ব্যক্তিজনক কোৱা হয় যাৰ শৰীৰৰ ব্লাডত বা তেজত এইচ আই ভি ভাইৰাছটো পোৱা যায় আৰু এইডছ বুলি কোৱা হ'লে কোৱা গ'লে সৰ্বসাধাৰণতে কি হয় মানুহে মানে পটককৈ এইডছ বুলি কৈ দিয়ে এইডছ কেছ বুলি একচুৱেলি এইটো বহুত পিছৰ পৰ্যায় প্ৰথমতে ভাইৰাছটো আক্ৰান্ত কৰে শৰীৰৰ প্ৰতিৰোধ ক্ষমতা কমাই দিয়ে ইমিউন যিটো আমাৰ ইমিউন ছিষ্টেমটোক মানে দুৰ্বল কৰি কৰি গৈ থাকে আৰু এটা সময়ত কি হয় ই এনেকুৱা এটা পৰ্যায় পাইগৈ
তার পিছত কি হয় যেহেতু ইমিউন পাওয়ারটো কমি যোৱাৰ লগে লগে নানান ধৰণৰ মানে সংক্ৰমিত যিবিলাক মানে অন্যান্য মানে সংক্ৰামক যিবিলাক ৰোগ আছে সেইবিলাকে আক্ৰান্ত কৰি মানুহজনক আৰু এটা বেলেগ পৰ্যায়লৈ লৈ যায় আক্ৰান্ত কৰি কৰি আৰু শেষৰ পৰ্যায়ত মানে কি হয় এটা ডেভেলপ ষ্টেজত যেতিয়া বহুত বেলেগ বেলেগ বেমাৰৰ আক্ৰমণ কৰি বেলেগ বেলেগ চাইন চিম্পটম দেখা দিয়ে তেতিয়া কোৱা হয় এইচ বুলি কোৱা হয় একিউৱাৰ্ড ইমিউন ডেফিচিয়েঞ্চি চিনড্ৰম এইচৰ ফুল ফৰ্ম তো এটা কালেকশ্যন অফ চিম্পটমছ মানে বহুত ধৰণৰ ধৰক চাইন চিম্পটম একেলগে দেখা পায় বেলেগ বেলেগ ধৰণৰ বেমাৰে আক্ৰান্ত কৰি কৰি এটা পৰ্যায় লৈ যায় সেইটো অলপ লেটাৰ পাৰ্ট হয় আৰু সৰ্বসাধাৰণতে এইচ আই ভি যেতিয়া কোনো এজন ব্যক্তি এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হয় আজিৰ ডেটত ধৰক আজিৰ পৰা বিশ বছৰৰ আগৰ চিনাৰিঅ' বেলেগ আছিলে আৰু আজিৰ ডেটৰ চিনাৰিঅ' বেলেগ বহুত বেলেগ এতিয়া এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হোৱাৰ লগে লগে মানুহে ভয় কৰিবলগীয়া একোৱে নাই এইচৰ পৰ্যায়লৈ নোপোৱাকৈ আৰামছে থাকিব পাৰে তেওঁলোকৰ যিটো ভগৱানৰ যিটো মানে দান পোৱা ভগৱানৰ পৰা দান পোৱা যিটো সম্পূৰ্ণ লাইফটো তেওঁলোকে মানে পাৰ কৰি নিব পাৰে কাৰণ গোটেইখিনি এতিয়া এডভান্স গোটেইখিনি ট্ৰিটমেণ্ট বা অন্যান্য সা সুবিধাখিনি ইমান ভালকৈ উপলব্ধ যে তেওঁলোকে সৰ্বসাধাৰণ আপোনাৰ মোৰ নিচিনাকৈ এটা মানে ধৰক জীৱন সাধাৰণ জীৱন মানে যাপন কৰিব পাৰে আৰু বেমাৰটো মানে মেনেজেবল ডিজিজৰ নিচিনা হৈ গ'ল যেনেকৈ ধৰক উচ্চ ৰক্তচাপ যিটো মানে উচ্চ ৰক্তচাপ মানে ধৰক ব্লাড প্ৰেছাৰ বুলি কোৱা হয় ডায়েবেটিছ যেনেকৈ বহুমূত্ৰ ৰোগ ঠিক তেনেকেই এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হ'লেও এটা মেনেজেবল মানে ডিজিজ হৈ গ'ল যাক মেনেজ কৰি পেলাই মানুহে আগুৱাই যাব পাৰে গতিকে ভয় কৰিবলগীয়াৰ একো কাৰণে আৰু এইচ শব্দটো এতিয়া বহুত পিছলৈহে আহে তাৰমানে মানে বহুত পিছৰ পৰ্যায়লৈ হয়তো এজন মানুহৰ যদি আৰম্ভণিতে এইচ আই ভি ভাইৰাছে আক্ৰান্ত হোৱাৰ পিছত আমি ধৰিব পাৰো ধৰা পেলাব পাৰো তেওঁৰ এইচ হোৱা পৰ্যায়লৈকে নাযাব পাৰে যদি আমি চিকিৎসা আমি সময়মতে লওঁ আৰু যিখিনি ল'ব লাগে আমাৰ ডক্টৰৰ পৰামৰ্শ লৈ যে আমি চিকিৎসা আমি সেইটো পৰ্যায় নাপাব পাৰে সংক্ৰমিত কেনেকৈ হয় এজন মানুহৰ পৰা আনজনলৈ কেনেকৈ সংক্ৰমিত সংক্ৰমিত এইচ আই ভি ভাইৰাছটো এজনৰ পৰা আনজনলৈ সংক্ৰমিত হোৱাৰ প্ৰধান চাৰিটা মানে আছে ৰুট আছে প্ৰথমটো হ'ল কি আপোনাৰ মানে আমাৰ বিশেষকৈ আমাৰ দেশত আমি যিমানখিনি ডিটেক্ট কৰিছোঁ যিমানখিনি এইচ আই ভি সংক্ৰমিত হৈছে প্ৰথমতে হৈছে যিটো মানে সুৰক্ষিত যৌন সম্পৰ্ক ছেক্সুৱেল ৰোগটো হয় আৰু সেইটোৰ দ্বাৰাই মানে মোৰ দেন 85% চে 90% মানুহৰ আক্ৰান্ত হয় তাৰপিছতে আহে আপোনাৰ সংক্ৰমিত তেজৰ দ্বাৰা তাৰপিছত তাৰ অৱশ্যে আমাৰ সংক্ৰমণৰ হেৰিটো পাৰ্চেণ্টেজটো একেবাৰেই ন্যূনতম যিহেতু আজিকালি খুব ভাল মানে উন্নত পদ্ধতিৰে ব্লাড মানে হেৰি কৰি পেলাই পৰীক্ষণ কৰি পেলাই দিয়া হয় তাৰপিছত আছে সংক্ৰমিত নিডল চিৰিঞ্জৰ দ্বাৰা যিটো আজিৰ ডেটত আপুনি মই খুব মানে সুন্দৰকৈ শুনি আছোঁ আজি অলপ দিনৰ পৰা যে সংক্ৰমিত নিডল চিৰিঞ্জ বিশেষকৈ যিসকল ইনজেক্টিং ড্ৰাগ ইউজাৰ্ছ বা নিচাসক্ত দ্ৰব্য যিসকলে বেজীৰ দ্বাৰা মানে হেৰি লয় সেইসকলৰ তেনেকুৱা হয় বহুতকেইজনে ল'লে মানে শৰীৰৰ ভিতৰত সোমাই ধৰক সেইটোৱে আৰু মানে তাৰ ভিতৰৰ পৰা সংক্ৰমিত জুলীয় মানে আমাৰ তেজ হওক বা অন্যান্য বডি ফ্লুইড এজনৰ পৰা আনজনলৈ বিয়পে আৰু ফ'ৰ্থ যিটো 4 নম্বৰৰটো হ'ল কি এইটো ভাৰ্টিকেল ট্ৰান্সমিশ্যন বুলি কোৱা হয় সংক্ৰমিত এগৰাকী গৰ্ভৱতী মহিলাই তেওঁৰ গৰ্ভত থকা সন্তানটোলৈ দিব পাৰে বা তেওঁ মানে প্ৰসৱৰ সময়ত দিব পাৰে বা নহ'লে প্ৰসৱ আৰু গৰ্ভাৱস্থাটো সম্পূৰ্ণৰূপে সুন্দৰকৈ পাৰ হৈ গ'ল কিন্তু গৰ্ভা মানে প্ৰসৱৰ পিছত মানে পোষ্টনেটেল বুলি কোৱা হয় তেওঁ মানে ধৰক সন্তানটোক যেতিয়া মাতৃদুগ্ধ পান কৰে সেই মাকৰ গাখীৰৰ দ্বাৰা যাব পাৰে গতিকে সেই 3টা পৰ্যায়ত মানে এগৰাকী মাতৃৰ পৰা সন্তানলৈ যাব পাৰে এই মেইনলি এই 4টা হয় আমি সময় হ'লে এই বিষয়ে আকৌ আমি ভালকে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম এইখিনিতে মই আপোনালৈ যাব বিচাৰিছো যে আমাৰ অসমত বিশেষকে কোনবোৰ মানুহৰ এইচ হোৱাৰ আচলতে সম্ভাৱনা বেছি বুলি আমি ক'ব পাৰো ৰশ্মিৰেখাই যিটো ক'লে যে সংক্ৰমণৰ কেইটামান নিৰ্দিষ্ট তাৰ কাৰণ আছে বা ৰাস্তা আছে বেছিকেলি আমি কি কওঁ যে ট্ৰান্সমিশ্যনত 3টা আমি কিউ কিউ আৰ বুলি কওঁ কিউ কিউ আৰ মানে কোৱাণ্টিটি কোৱালিটি এণ্ড ৰুট অফ ট্ৰান্সমিশ্যন যে ভাইৰাছৰ কোৱালিটি অফ ভাইৰাছ লাগিব ভাইৰাছটো ডেভেলপড হোৱা ভাইৰাছ লাগিব কোৱাণ্টিটি সংখ্যা যথেষ্ট সংখ্যক ভাইৰেল লোড থাকিব লাগিব মানুহজনৰ তাতে এণ্ড ৰুট অফ ট্ৰান্সমিশ্যন সেইটো যিটো ক'লোঁ 4টা ৰুটত আছে এতিয়া আমি যদি চাওঁ মাতৃৰ পৰা সন্তান সেইটো প্ৰেগনেণ্ট যদি মাতৃজনী যদি পজিটিভ হয় তেওঁলোকৰ তাতে হ'ব পাৰে আৰু এটা ৰাস্তা আছে যিটো হ'ল তেজৰ জৰিয়তে আমি কি আমি গৈ আছোঁ এলিমিনেশ্যন অফ
পেৰেণ্ট টু চাইল্ড ট্ৰান্সমিশ্যনছ যিটো ৰশ্মিয়ে পাছত ক'ব, সেইটো পাছত আহিম। এটা হ'ল সেইটো আৰু ব্লাডৰ পৰা, ব্লাডৰ পৰা ন্যূনতম আজিকালি যিহেতু অলৰেডি ৰশ্মিয়ে ক'লে যে আমি বিভিন্ন ধৰণৰ পন্থা অৱলম্বন কৰি ব্লাডৰ ট্ৰান্সমিশ্যন ৰুট থাকিল দুটা। এটা হ'ল ছেক্সুৱেল ৰুট, যদি আমি আপুনি আনপ্ৰটেক্টেড ছেক্স কৰিছে অচিনাকি ব্যক্তিৰ লগত, আৰু এটা থাকিলে নিডল চিৰিঞ্জ। তেতিয়া এই এইসকল কোনসকল ব্যক্তি এই এই হেৰিটোৰ লগত জড়িত, যেনেকৈ যিসকলে ইনজেক্টিং ড্ৰাগছ ইউজ কৰে এটা পৰ্যায়ত গৈ কিনে তেওঁলোকে, মই ইয়াতে ক'ব খুজিছোঁ যে অলপ অলপ মই আপুনি যদি সময় দিয়ে মোক কৈ যাম যাতে পেৰেণ্টছবিলাকো গম পায় কথাটো, যে ড্ৰাগ ইউজ পেটাৰ্ণটো এনেকুৱা ধৰণৰ তেওঁলোকে প্ৰমোশ্যন হয়, ল'ৰাটোৱে ষ্টাৰ্ট কৰে গুটখাই দি, গুটখাৰ পৰা তেওঁ চিগাৰেটত আহিব, চিগাৰেটৰ পৰা তেওঁ আকৌ অলপ ওপৰৰ পৰ্যায়ত যাব, তেওঁ বিয়েৰ ষ্টাৰ্ট কৰিব, বিয়েৰৰ পৰা তেওঁ মদ খাব, তাৰপাছত তেওঁ টলাৰেঞ্চ লেভেল বাঢ়ি গ'লে দেন উইথ দ্য পিয়েৰ প্ৰেছাৰ কোনোবা বন্ধুৰ লগত পৰিলে তেওঁ ড্ৰাগছ সেৱন কৰিব, নাকেদি স্নেজিং কৰিব, তাৰপিছত তেওঁ টলাৰেঞ্চটো আৰু যেতিয়া বাঢ়ি যাব স্নিজিং কৰি তেওঁ যিটো কিক পাবলৈ সেইটো নাপাব, আৰু পইচাৰ খৰচটো বাঢ়ি যাব, খৰচটো বাঢ়ি যোৱাৰ ফলত তেওঁ কি কৰিব, সেই একে পইচাত তেওঁ যদি চিৰিঞ্জেদি ইনজেক্ট কৰি দিয়ে তেতিয়াহ'লে তেওঁ একে ধৰণৰ কিক পাব। আৰু সেইসকল ব্যক্তি যিসকলে ইনজেকশ্যন ড্ৰাগছ লয় তেওঁলোকে কি কৰে, শ্বেয়াৰ কৰে নিডিলটো ইজনৰ পৰা সিজনে একেলগে ব্যৱহাৰ কৰে। তো সেইসকল ব্যক্তিৰ তাতে এইচ আই ভি হোৱাৰ সম্ভাৱনাটো বেছি। যিসকল যৌনকৰ্মী আছে বিভিন্ন কাৰণত তেওঁলোকে যৌনকৰ্মী হৈছে, আৰু সেই যৌনকৰ্মীসকলে যিহেতু তেওঁলোকৰ ছেক্সুৱেল পাৰ্টনাৰ মাল্টিপল পাৰ্টনাৰ্ছ থাকে, আৰু যদি তেওঁলোকে কোনো ধৰণৰ প্ৰটেকশ্যন ইউজ নকৰে বা কণ্ডম বা সেনেকুৱা ধৰণৰ প্ৰটেকশ্যন ইউজ নকৰে তেতিয়াহ'লে তেওঁলোকৰ তাতে হ'ব পাৰে। তাৰপিছত মেন হেভিং ছেক্স উইথ মেন, যিহেতু এনাল ছেক্সটো এটা ছেক্সুৱেল ৰুট আচল নহয়, আৰু তাতে যদি আনপ্ৰটেক্টেড হয় তেতিয়াহ'লে ৰুট অফ ট্ৰান্সমিশ্যনটো হোৱাৰ সম্ভাৱনা বেছি থাকে। সেইসকল ব্যক্তিৰ তাতে যাব পাৰে। যিসকল ব্যক্তি আছে যে মাইগ্ৰেণ্ট লেবাৰাৰ্ছ, বাহিৰৰ পৰা তেওঁলোকে ইয়াতে আহিছে কাম কৰিব আহিছে, ট্ৰাক ড্ৰাইভাৰছ, তেওঁলোকে ফেমিলিৰ পৰা দূৰত থাকে, থকাৰ ফলত হয়তো তেওঁলোকে সেনেকুৱা মহিলা যৌনকৰ্মীৰ ওচৰ চাপে, তো এইসকল ব্যক্তিৰ মাজত এইচ আই ভি সংখ্যাটো বা এইচ আই ভি পজিটিভিটি যিটো কয়, এশটা টেষ্ট কৰিলে যিটো পজিটিভিটি হয় দেট ইজ কোৱাইট হাই, মানে বেছি গতিকে আপোনাৰ কথাখিনি মই বুজি পালোঁ। যিখিনি আপুনি ক'লে যৌনকৰ্মী হওক বা যিখিনি বাহিৰৰ পৰা মানুহ আহিছে, গতিকে সেই মানুহখিনিৰ মাজত আমি এইচ আই ভিৰ ক'ব নোৱাৰোঁ যে লক্ষণ আমি দেখা পাইছোঁ, কাৰণ বাইদেউ কোৱা মতে মই যিখিনি বুজি পালোঁ এই ছোৱালীকে বহুত পিছত লক্ষণ দেখা দিয়াটো বহুত পিছতহে দেখা দিব। গতিকে আপুনি যিখিনি মানুহৰ কথা ক'লে তেওঁলোকৰ যদি তেনেকুৱা কিবা তেওঁলোকৰ এক্টিভিটি কৰিছে তেনেহ'লে তেওঁলোকে ভাবিব লাগিব যে মোৰ এইচ হ'বও পাৰে, গতিকে তেওঁ নিশ্চয় স্ক্ৰিনিং এটা কৰাৰ প্ৰয়োজন থাকে। গতিকে মই বাইদেউৰ পৰা ভূঞা বাইদেউৰ পৰা জানিব বিচাৰিম, তেনেকুৱা সেই ব্যক্তিসকলে যিসকলে ভাবিব পাৰে যে মোৰ এইচ হ'ব পাৰে তেওঁ কি কৰিব, তেওঁ যদি মনত এটা শংকা আহে মোৰ এইচ হ'ব পাৰে তেওঁ ক'ত আহিব প্ৰথম আৰু কেনেকুৱা ধৰণৰ টেষ্ট কৰিব? হয়, সেইডোখৰতে এটা সঁচাকৈ আপোনাৰ প্ৰশ্নটো মানে ভাল ইণ্টাৰেষ্টিং প্ৰশ্ন এটা সুধিছে। সৰ্বসাধাৰণতে দেখা যায় মানুহৰ যিহেতু এইচ আই ভি ভাইৰাছটো বা মানে এইচ আই ভি এইচ শব্দ দুটাৰ লগত ষ্টিগমা আৰু ডিছক্ৰিমিনেশ্যন মানে যিটো বৈষম্যতা, যিটো মানে হেৰি বৈষম্য বুলি নক'ব, সেইটো মানে ঘৃণা আৰু মানে ডিছক্ৰিমিনেশ্যন বুলি কোৱা হয়, একজেক্টলি অসমীয়া শব্দটো মোৰ ক'বলৈ দিগদাৰ হৈছে, জড়িত হৈ আছে। যাৰ কাৰণে কি হয়, তেওঁলোকে যেতিয়া ভাবে যে মোৰ ক'ৰবাত সন্দেহ হৈছে যে মই এনেকুৱা এটা কাৰ্য কৰিলোঁ যিটো কাৰ্যৰ পৰা মই এতিয়া সন্দেহত আছো যে মই এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হৈছোঁ নেকি, তেওঁলোকে তেতিয়া সদায় মনত এটা ভয় হয় মই ক'ত যাম আৰু গ'লে মই কথাখিনি ক'ম কেনেকে, প্ৰকাশ কৰিম কেনেকে, আৰু প্ৰকাশ কৰাৰ পিছত যদি মই পজিটিভ ওলাওঁ মোৰ হ'ব কি, এই প্ৰশ্নকেইটাই তেওঁলোকক বাৰে বাৰে মানে হেৰি কৰি পেলাই মানে আক্ৰমণ কৰি থাকে ভিতৰি ভিতৰি, আৰু যাৰ কাৰণে তেওঁলোকৰ কি হয় যেতিয়া ভাবে তাতকৈ সদায় ডিলে হয়, তেওঁলোকৰ লেট হৈ যায় মানে আহি আহি ছাৰ্ভিচ ফেচিলিটি পাওঁতে পাওঁতে ধৰক য'ত সুবিধাখিনি পাব। এতিয়া তেনেকুৱাসকলক মই এটাই অনুৰোধ কৰিম, যদি তেনেকুৱা কোনো ব্যক্তিয়ে ভাবিছে যে মোৰ ধৰক বোলে মই এনেকুৱা এটা কিবা এটা কাৰ্যত লিপ্ত হ'লোঁ য'ৰ পৰা মোৰ সন্দেহ হৈছে যে মই এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হ'ব পাৰোঁ, তেখেতসকলৰ প্ৰতি মোৰ এটাই অনুৰোধ আজি বিশ্ব এইডছ দিৱসৰ দিনা যে এতিয়া আৰু সেই ডিছক্ৰিমিনেশ্যন ষ্টিগমা তেনেকৈ জড়িত হৈ থকা নাই, তেওঁলোকে আৰামছে তেওঁলোকে আহি পেলাই আৰু আমাৰ যিখিনি সুবিধা য'ত আমাৰ টেষ্টিং কৰা সুবিধাখিনি আছে সেইখিনি আমাৰ যিবিলাক আমাৰ পাব্লিক ছেক্টৰ আছে যেনেকৈ ধৰক গভৰ্ণমেণ্ট যিবিলাক মানে হেল্থ ইনষ্টিটিউচন আছে, যিমানবিলাক হস্পিটেল আছে, পি এইচ চি চি এইচ চি হওক ইত্যাদিবিলাকত আমাৰ সুবিধাবিলাক এতিয়া উপলব্ধ, মানে অসমৰ গোটেই মেডিকেল কলেজ গোটেইকেইখনত আনকি নতুন যিকেইখন হৈ আছে সেইকেইখনতো আমাৰ অলৰেডি ফেচিলিটি হৈ গ'ল, যেনেকৈ ডিফু মেডিকেল কলেজ আৰু খুব কম দিনৰ ভিতৰত লখিমপুৰতো আমাৰ সুবিধা এভেইলেবল হ'ব।
তার পিছত গুটেই ডিস্ট্রিক্ট সিভিল হসপিটাল কিখনত আছে গুটেই কিখন সাব ডিভিজনাল সিভিল হসপিটালত আছে আৰু আমাৰ প্ৰায় 35 সিএইচসি এফআরইউ যেটো সামূহিক স্বাস্থ্য কেন্দ্র বুলি কোৱা হয় সমূহীয়া সিএইচসি এফআরইউ তাত আমাৰ অলরেডি সেন্টার আছে আৰু ফুল ফ্লেজড সেন্টার আছে যত তেওঁলোকে আহি এইচআইভি কনফার্ম কৰিব পাৰে তাৰ ওপৰি আমাৰ স্ক্রিনিং ফেসিলিটি আছে প্ৰায় 430 টামান স্ক্রিনিং ফেসিলিটি আছে যিবিলাক মানে ধৰক আমাৰ প্ৰায় বিলাক পিএইচসি মিনি পিএইচসি ব্লক পিএইচসি কভার কৰিছো প্ৰায় বিলাকে তার তলর লেভেল তো অবশ্যই অফকোর্স কঠিন হয় সেখিনি তাতেওলোকে আহি পেলাই যতে আহে তেওলোকে আরামসে আহি স্ক্রিনিং করিব পারে আর যদি অত্যন্ত ভাবে যে মই একে কবতে কনফার্মেশন কৰিব বিচাৰো তেহলে ডিস্ট্রিক্ট লেভেল বা সাব ডিস্ট্রিক্ট লেভেল বা সিএইচসি এফআরইউ আহিব পারে আর তাতে আমার একটা ম্যান পাওয়ার আছে অলরেডি মানে কাউন্সিলর আছে আর ল্যাবরেটরি টেকনিশিয়ান আছে আর তেওলোকক এনেকুৱা ধরনের ট্রেনিং দিয়া হয়েছে সকলো কথা ভাঙি পিটি মানে খোলাকে কই পেলাই তেওঁলোকে সকলো সুবিধা লব পারে আর গোটেই সুবিধাবিলাক ফ্রি অফ কস্ট মানে সম্পূর্ণ মানে হেৰি বিনামূলীয়া আর লগতে তাতে আটাইতকৈ ডাঙৰ এটা ক্যারেক্টারিস্টিক্স হলকে তেওঁলোকে সেই গোটেই সার্ভিসখিনি যেতিয়া কোনোবা এজনক প্রভাইড করব সেয়া হোক তেওঁলোকৰ লগত কথা পতা বা কাউন্সিলিং যেটো প্রক্রিয়া টেস্টিং টেস্টৰ আনকি রিজাল্ট গোটেইখিনি কি করে তেওঁলোকে সম্পূর্ণ গোপনীয়তা উপলব্ধ করে পেলায় তেওঁলোকৰ নিজত তাৰমানে ধৰক মই যদি পেশেন্ট হম বা মই যদি কাউন্সিলর হম মোৰ পেশেন্ট আৰু মোৰ মাজত সম্পর্ক থাকিব তৃতীয় কোনো আনকি ল্যাবরেটরি টেকনিশিয়ানজনেও কেতিয়াবা গম নাপায় তেওঁ টেস্ট কৰা মানে টেস্ট রিপোর্ট যে দিছে কাৰ দিছে তেনেকুৱা নিচিনা হয় মানে গতিকে এনেকুৱা এটা পৰ্যায়ত মানে ধৰক তাতে কামখিনি করা হয় কারণ এইটো ক্ষেত্রে মানুষে সেই কারণে যাবলে অকমান সংকোচ করে যে মোর যদি গম পায় মোক সমাজে কি ধরনের লব মোক ঘৃণার চকুরে চাব যদি সম্পূর্ণ আমি গোপনীয়তা রক্ষা করব পারো আমার ভয় শঙ্কা করবলগা একো না থাকে আমি যাব পারো যদি মই ভাবো যে মোর হব পারে এইখানে দেখা যায় যে এজন মানুষের যদি তেও গম পালে আপনি কোয়ার দরে তেও গোল স্ক্রিনিং টেস্ট করালে তেও এইচআইভি পজিটিভ তেওর হল দেখা যায় যে এইচআইভি পজিটিভ বলে কলে ধরক মানুষজনের সেইখানে সময় মানসিক অবস্থাটো অকমান ধরক যেহেতু আমি এইচআইভি অকমান বেলেগ ধরনের ভাবো এইচআইভি মানসিক অবস্থাটো অকমান তেওর বেলেগ ধরনের হয়ে যায় এই ক্ষেত্রে আপনাদের সেই মানুষজনক কাউন্সিলিং করার ক্ষেত্রে কেনকা ধরনের ব্যবস্থা আছে আমার কাউন্সিলর সকলে যেটা টেস্টিং মানে টেস্টিং করার আগত মানে প্রি টেস্ট কাউন্সিলিং বেলেগ বেলেগ পর্যায়ের কাউন্সিলিং আছে প্রথমতে এজন মানুষ যেটা প্রথম আইসিটিসি যায় তেতিয়া তেও গোটেই হেৰিখিনি মানে তেওঁৰ মানে যিখিনি বায়োডাটা মানে ইন্ট্ৰডাকশ্যন পাৰ্টটো হোৱাৰ পিছত তেওঁ গোটেইখিনি কয় মানে তেওঁৰ ধৰক কেনেকৈ ক'ত কি হৈছিলে তেওঁৰ কি কাৰণে আহিবলগীয়া হ'ল আইচিটিচিত আৰু লগতে হৈছে কি তেওঁ যদি টেষ্ট কৰে টেষ্ট কেনেকৈ কৰা হ'ব আৰু টেষ্টৰ যিখিনি ফলাফল সেইখিনি যদি পজিটিভ হয় কি হ'ব নিগেটিভ হ'লে কি হ'ব কাৰণ টেষ্ট কৰিলে দুটা ৰিপৰ্ট আহিব এটা পজিটিভ এটা নিগেটিভ আহিব পজিটিভ হলে তেওঁ কি কৰিব সেইখিনি প্ৰি টেষ্ট কাউন্সিলিঙতে এটা পাৰ্ট কভাৰ কৰি থৈ দিয়ে মানে খুব ধুনীয়াকৈ প্ৰিপেয়াৰ কৰি লয় আৰু তাৰোপৰি কি হয় কোনো পেচেণ্টক জবৰদস্তি এইচআইভি টেষ্টিং কৰা নহয় উইদাউট মানে অনুমতি মানে যিটো কনচেণ্ট মানে বিনানুমতিত যেতিয়া তেওঁ যেতিয়ালৈকে সন্মত নহয় তেতিয়ালৈকে কোনো মানে ব্যক্তিক এইচআইভি টেষ্টিং কৰা নহয় তো আইচিটিসি যেটা তেওঁ সন্মতি প্রদান করে তারপর তেওঁ তেতিয়া যেতিয়া সন্মতি প্রদান করে বুঝাবলেও ভাল হয় তেওঁ যেতিয়া বুঝাই দিয়া হয় তারপর যেতিয়া বুঝি বাজি সন্মতি প্রদান করে তেতিয়া টেস্টিং করার পিছত তার পিছত যদি পজিটিভ ওলায় তারপিছতো এনেকুৱা নহয় যে কাউন্সিলর গৰাকীয়ে হঠাতে আপনাক রিপোর্ট হ্যান্ড ওভার করে দিব যে এইটো আপনার পজিটিভ রিপোর্ট লৈ যাওক এনেকুৱা নহয় সেই সাইকোলজিক্যাল কন্ডিশনটো চাই কারণ বহুত পেশেন্টর কি হয় তেওঁ সন্দেহবশত আহে তেওঁ জানে যে মই পজিটিভ হৈছোঁ আৰু ৰিপৰ্টটো এক্সেক্টলি পজিটিভে ওলায় তাৰপিছত তেওঁ ডিনাই কৰে তেওঁ লগালগ কয় যে এইটো মোৰ ৰিপৰ্ট নহয় মোৰ এইটো হবই নোৱাৰে মোৰ এনেকুৱা হোৱা নাছিল এনেকুৱা এক্টিভিটি ইমিডিয়েটলি ডিনাইল এটা ষ্টেজ আহে ফাৰ্ষ্ট কাউন্সিলাৰ মেজৰিটি কাউন্সিলাৰ সেই পৰ্যায়টো সন্মুখাসন্মুখী হয় গতিকে ডিনাইলটো এটা স্বাভাৱিক কথা কাৰণ কোনেও নিবিচাৰে ধৰক লাইফ লং আজিৰ ডেটত যিটো মানে হেৰি ধৰক কোনো ট্ৰিটমেণ্ট নাই বা সম্পূৰ্ণ কিয়ৰ নাই গতিকে মেনেজেবল ডিজিজ যিহেতু মই প্ৰথমতে কৈছোঁ অলপ শংকা আহে আৰু সেই ভয় বা শংকাৰ কাৰণে তেওঁলোকে হয়তো ডিনাইল মানে ৰিফিউজ কৰে যে এইটো মোৰ ৰিপৰ্ট নহয় কিন্তু তেতিয়া কাউন্সিলাৰ প্ৰিপেয়াৰ হৈ থাকে তেতিয়া তেওঁক এটা চাইক'লজিকেল মানে ছাপৰ্টৰ কাৰণে তেওঁক এটা ভাল ছেশ্যন দিয়ে আৰু এনেকুৱা নহয় কেতিয়াবা পষ্ট টেষ্ট কাউন্সিলিংটো এনেকুৱা হয় আপোনাৰ দুদিন তিনিদিন পৰ্যন্ত লাগি যায় তেওঁক রিপোর্ট হ্যান্ড ওভার করবলে যেতালেকে পেশেন্টজন মানসিকভাবে তৈয়ার নহয় পজিটিভ রিপোর্ট লবলে তেতিয়ালেকে কোনো কাউন্সিলর সিম্পলি অন্য রিপোর্ট দিয়া নিচিনাকে হ্যান্ড ওভার নকরে মানে রিপোর্ট উলাইছে দি দিলো তেনে না না পোস্ট টেস্ট কাউন্সিলিং কোনো মানুষের মানসিক অবস্থাটো বুঝিহে তেও মানে কোপ আপ করিব পারিব নাই সেই রিপোর্টটোৰ লগত তেও কোপ আপ করিব পারে না রিপোর্ট লৈ যদি এক্সিডেন্টালি কিবা এটা অদ্ভুত কিবা এটা করে দিয়ে
আলটিমেটলি কাউন্সিলাৰ মানে গোটেই প্ৰচিডিউৰটো ফেইল হৈ গ'ল সো কোনো কাউন্সিলাৰে তেনেকে অল অফ এ সাডেন ৰিপৰ্টটো তেওঁ হেণ্ড অভাৰ কৰি নিদিয়ে খুব ধুনীয়াকে কৈছে বাইদেউ গতিকে আমাৰ শংকা কৰা আছেতে কোনো প্ৰয়োজন নাই ভাবিব নালাগে যে মই মোৰ যদি পজিটিভ মই সমাজে গম পাব মোক বেয়া চকুৰে চাব আৰু এইটো কোনো বেয়া চকুৰে চোৱাৰ কথাই নহয় আচলতে এইটো হ'ব পাৰে তেনেকুৱা ধৰণৰ হ'ব পাৰে গতিকে আপোনালোক কাৰোবাৰ যদি মনত তেনেকুৱা শংকা আছে আগবাঢ়ি আহক বাইদেউ খুব ধুনীয়াকৈ কৈছে আমি কলৈকে যাম কেনেকৈ আমাৰ টেষ্ট কৰা হ'ব গতিকে আগবাঢ়ি আহক এইখিনিতে মই দৰ্শকসকলক জনাই থ'ব বিচাৰিছোঁ আজি যিটো ৱৰ্ল্ড এইডছ ডে সম্পৰ্কে আমি এইডছ সম্পৰ্কে কিছু আলোচনা কৰি আছোঁ আপোনালোকৰ যদি এই ক্ষেত্ৰত কিবা জানিবলগীয়া আছে কিবা সুধিবলগীয়া আছে আপোনালোকে আমালৈ ফোন কৰিব পাৰে এইখিনিতে আমাৰ লগত কিছু আমাৰ বিভিন্ন ঠাইৰ পৰা অহা বিভিন্ন পেচাৰ লগত জড়িত ব্যক্তিৰ লগতে কিছু এই এইডছৰ ক্ষেত্ৰখনত কাম কৰি থকা এন জি অ'ৰ কিছু বিষয়ববীয়া আছে মই একেবাৰে আৰম্ভণিতে প্ৰথমতে ৰাইট চাইডে থকা আপোনাৰ মই চিনাকিটো ল'ব বিচাৰিছোঁ আৰু আপোনাৰ কিবা জানিবলগীয়া আছে নেকি হয় কৈছোঁ আপোনাৰ এইচ আই ভি হ'লে মানুহজনৰ লক্ষণ কি আৰু দ্বিতীয়তে হ'ল এইচ আই ভি হোৱা মানুহজন কি উপায়ে কেনেকৈ বাচিব পৰা যায় হয় আপোনাক ধন্যবাদ জনাইছোঁ খুব ধুনীয়া প্ৰশ্ন কৰিছে মই চৌধুৰী ছাৰলৈ আহিব বিচাৰিছোঁ এই লক্ষণ কথাটো এনেকুৱা হয় যদি মই লক্ষণৰ কথা কওঁ তেতিয়া কনফিউজ হয় মানুহে আমি প্ৰথমতে কি কওঁ যে যদিহে আপোনাৰ ৰিস্ক প্ৰেক্টিছ আছে যদি আপুনি হাই ৰিস্ক প্ৰেক্টিছ কৰিছে যেনেকৈ মই প্ৰথমতে কৈছোঁ যে মই কোনোবা যৌন সংগীত কৰ্মিত্ৰতে গৈছোঁ উইডাউট প্ৰটেকশ্যন মই যদি কাৰোবাৰ লগত ছেক্স কৰিছোঁ অচিনাকি ব্যক্তিৰ লগত কৰিছোঁ দেন মই টেষ্ট কৰিব লাগিব আৰু যদি টেষ্ট কৰা হয় পজিটিভ ওলায় বিভিন্ন ধৰণৰ লক্ষণ আছে যেনেকৈ আপুনি কণ্টিনিউৱাছলি আপোনাৰ ফিভাৰ হৈ আছে কমা হেৰি হৈছে আপোনাৰ টিবি হৈছে ছাডেনলি বডি ৱেইট কমি গৈছে তারপর আপনার ডায়রিয়া হয়েছে কন্টিনিউয়াস বেসিসত ডায়রিয়া হয়ে থাকবে হার্পিস হয় কিছুমানের রেড র্যাশ স্কিন এনেকা ধরনের হয় পাশলৈকে সেরিবেলার মেনিনজাইটিস হয় মূরর অত্যন্ত বিষ হয় গাঁঠির বিষ হয় দিজ আর দ্য ডিফারেন্ট সিমটমস বাট সিমটমসটা কই দিয়ার লগে মানুষ কি ভাবি ধরে মানে যদি আমি যদি কই দিও সেই কারণে মানে প্রায়ভাগ যেটা মানে কারবার লগত কথা পাতো তেতিয়া মানে সিমটমসের কথা নকও মই কওঁ যে হ্যাভ ইউ ডান এনি রিস্ক প্র্যাকটিসেস আপনি ইনজেকশনে দি বেজি লৈছেনে কারবার লগত শেয়ার করেছেনে নাই করা নহয় কন্ডম ইউজ নকৰাকে যিকোনো কোনোবা ব্যক্তিত অচিনাকি ব্যক্তিৰ লগত ছেক্স কৰিছেনে বোলে কৰা নাই নহয় তাৰপাছত যি দুটা আছে যদি সংক্ৰমিত টেষ্ট কাৰোবাৰ পৰা লৈছিলে নে এক্সিডেণ্ট হৈছে কিবা হৈছে ক'ৰবাত ব্লাড লৈছিলে নে বা ব্লাড ডনাৰ্ছৰ পৰা ব্লাড লৈছিলে নে তো মই এইখিনিতে কওঁ যে যিবিলাক প্ৰফেচনেল ডনাৰ্ছ আছে তেওঁলোকৰ পৰা সাৱধানে থকাটো ইম্পৰ্টেঞ্চ ৰিপ্লেচমেণ্ট ডনাৰ্ছ ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু সেই বস্তুখিনি যদি আমি কৰি ৰাখোঁ তেতিয়াহ'লে আমি নিজকে প্ৰটেকশ্যন কৰি ৰাখিব পাৰিম দুই নম্বৰতে তেখেতে এটা ভাল কথা কৈছে যে মই এইচ আই ভি হ'লে মোৰ পিছৰ পৰ্যায়টো কি হ'ব তো পিছৰ পৰ্যায়টো ৰশ্মিৰেখা যেতিয়া কথা কৈছে যে নাও এ ডেইজ আগতে আছিলে বিভিন্ন ধৰণৰ ছাইড এফেক্ট আছিলে এই আৰ টি মেডিচিনৰ যেনেকৈ সাৰ গৰুৰ কলটোৰ নিচিনাকৈ পিছফালে এনেকৈ উঠি আহে তাৰপাছত মুখখন আপোনাৰ এনেকুৱা ধৰণৰ হৈ যায় সোমাই যায় তাৰপাছত বিভিন্ন ধৰণৰ স্কিন ৰেছ কিবা কিবি ঢেৰ আছিলে বাট আজিকালি মই ক'বলৈ পাই সুখী হৈছোঁ যে ৰিচেণ্টলি আৰু ডেভেলপ মেডিচিন আহিছে ডেলটাগ্ৰাফিৰ বুলি কয় তো এই মেডিচিন যিবিলাক আছে ইমান লেছ ছাইড এফেক্ট খুবেই অত্যন্ত নন বুলি ক'ব পাৰে কিছু ক্ষেত্ৰত কাৰোবাৰ কাৰোবাৰ অলপতো অলপমান সৰু সুৰা হ'ব পাৰে অলপ টোপনি কম হ'ব পাৰে ভিটামিন খাই আছে যদি অলপ দেৰিকৈ খাব লাগে সেইখিনি বস্তু আমি জনাই দিয়ে আমাৰ এ আৰ টি চেণ্টাৰৰ ডক্টৰে জনাই দিয়ে কি কি কৰিব লাগে আদাৰৱাইজ কোনো ধৰণৰ অসুবিধা নাই তিনি নম্বৰ কথাটো হ'ল যে আপুনি কেৱল চাওক আপুনি এটা কথা ভাল কথা কৈছিলে তেখেতক সেইটো আমাৰ ৰাইজে জনাটো প্ৰয়োজন যে এইচ আই ভি এটা বেমাৰ এইচ আই ভি এটা বীজাণু বীজাণুটো সংক্ৰমণ হ'ব পাৰে কোভিড এটা বীজাণু কোভিডে মোক ভাইৰাছ এটা সংক্ৰমণ কৰিছে মই কি কৰিছোঁ মই কোভিড প্ৰট'কল মেইনটেইন কৰা নাই মই মাস্কখন লগোৱা নাই ডেটছ অলছ' এ প্ৰিকশ্যন নহয় জানো মই মাস্কখন লগোৱা নাই মই হেণ্ড চেনিটাইজ কৰা নাই মোৰ তাতে ভাইৰাছ আহিছে ঠিক সেনেধৰণে মোৰ কিবা এটা ৰাস্তা আছিলে সেই ৰাস্তাটোৰ জৰিয়তে মই সেইখিনি কাম কৰিছোঁ যাৰ ফলত মোৰ তাতে ভাইৰাছ এটা সোমাইছে ডেটছ অল ভাইৰাছ এটা মোৰ গাত সোমাইছে এণ্ড উইথ ডেট ভাইৰাছ আই কেন লিভ মই গোটেই জীৱন যাপন কৰিব পাৰোঁ যিটো কৈছে ই আৰ টি মেডিচিন আপুনি লৈ থাকক আপুনি হয়তো জানে সকলোৰে পৰিচিত আমাৰ সকলোৰে পৰিচিত খুব ভাল মোৰ বান্ধৱী জাহ্নৱী গোস্বামী 28 ইয়াৰ্ছ 28 বছৰ কমপ্লিট কৰিছে ই আৰ টি লৈ কিনে আৰু ভগৱানে তেওঁক আৰু দীৰ্ঘায়ু কৰক গতিকে একো চিন্তা কৰিবলৈ কোনো কাৰণেই নাই উল্লেখযোগ্য উদাহৰণ আছে আমি মানুহক এনকাৰেজ কৰিব লাগে আৰু নিজক প্ৰব্লেমটো হয় ক'ত জানে নে ছ'চাইটি আজিকালি ছ'চাইটিও ভাল হৈছে সমাজ যে আমি যে কওঁ বৈষম্য কৰোঁ বুলি সমাজ নহয় ছেল্ফ ষ্টিগমাটো সকলোতছে ডাঙৰ কথা প্ৰব্লেম হৈছে টেবুজ ছ'চিয়েল টেবুজ ছ'চিয়েল টেবুজ কি হৈছে মানুহে প্ৰথম কথাটোতে ভাবে অ' ই কি বেয়া কাম এটা কৰিছে
তার মানে ইটস রুট অফ ট্রান্সমিশন ইজ অলসো সেক্সুয়াল রুটস তেতিয়াই তেতিয়া কি হয় যে মই কোনোবা মোৰ যদি মই যদি বিবাহিত মানুহ মই কোনোবা বেলেগত তাতে গৈছোঁ কিবা কৰিছোঁ সেই বস্তুটো যেতিয়া মাথাত সোমাই যায় তেওঁ সেই বস্তুটোৱে তেওঁক একচেপ্ট কৰাত অসুবিধা পায় যেতিয়া ডিনাইল কৈছে একচেপ্টেঞ্চ যে মোৰ এটা বেমাৰ হৈছে কি অসুবিধা আছে মোৰ এটা বেমাৰ হৈছে ইয়েছ দেটছ অল মোৰ এটা বেমাৰ হৈছে আৰু বেমাৰটো মই ট্ৰিটমেণ্ট কৰি আছোঁ সেইখিনিয়ে কথাটো মানে আমাৰ মানুহৰো আছে বহুত ভ্ৰান্ত ধাৰণা আছে যে এইডছ হ'ল মানে অকল যে মানে যৌন ভিৰ দ্বাৰা তেখেতৰ এইডছ হৈছে তেনেকুৱা এটা ধাৰণা আৰু মানুহজনক এটা বেয়া চকুৰে চাবলৈ ধৰে তেনেকুৱা নহয় কাৰণ ইতিমধ্যে আমি জানিলো যে বিভিন্ন প্ৰকাৰে এইডছ এজনৰ পৰা আনজনলৈ সংক্ৰমিত হ'ব পাৰে গতিকে এই এইডছৰ এজন মানে সম্পূৰ্ণ সুস্থ হ'ব পাৰে নে চিকিৎসাৰ জৰিয়তে এনে তেনেদৰে মানে বহুত দীঘল তেওঁ চিকিৎসাৰ প্ৰয়োজন খুব ভাল কথা কৈছে হেৰিটো হৈছে কি যে কিউৰেবল নহয় যেনেকৈ মই অলপ আগতে আমি কৈছিলোঁ যে ইজ এ মেনেজেবল ডিজিজ যেনেকৈ প্ৰেছাৰ হাই প্ৰেছাৰ আপোনাৰ সাৰা গোটেই জীৱনটো আপুনি ঔষধ খাই থাকিব লাগিব থাকিবই আপোনাৰ লগত ডায়েবেটিছ যদি আপোনাৰ হৈছে এবাৰ সি কিউৰেবল নহয় দিছ ইজ এ ডিজিজ নট কিউৰেবল বাট ইজ মেনেজেবল কিয়ৰ সম্পূৰ্ণ মোৰ ভাইৰাছটো উলিয়াই পেলাই দিব নোৱাৰোঁ ভৱিষ্যতে এতিয়া যথেষ্ট সংখ্যক ৰিচাৰ্চ চলি আছে নতুন নতুন মেডিচিন আহি আছে কালি পৰহি কি হয় সেইটো ক'ব নোৱাৰোঁ বাট আজিৰ ডেটলৈকে যিখিনি জানো যে ইটছ নট কিউৰেবল ডিজিজ বাট ইট কেন মেনেজেবল ডিজিজ আৰু এটা মই আপোনাক ইয়াতে জনাব পাই সুখী হৈছোঁ যে যদি আমাৰ নতুন যি ৰেজিমৰ মেডিচিন আহিছে বা আগৰ মেডিচিনো যি আছিলে এজন মানুহে যদি সেইটো তিনিমাহ বা ছমাহ তেওঁ যদি কণ্টিনিউৱাছ খায় আৰু তেওঁ যদি 95% এডহেৰেঞ্চ থাকে তাৰমানে এটাও টেবলেট যদি তেওঁ মিছ নকৰাকৈ যদি ঔষধটো খায় ছমাহৰ ভিতৰত তেওঁৰ ভাইৰেল ছাপ্ৰেশ্যন ইমানেই কমলৈকে গুচি যায় যে সেই ভাইৰাছটো মেচিনে ডিটেক্ট কৰিব নোৱাৰা পজিচিটি পায় সেই পজিচিটি কয় TND টাৰ্গেট নট ডিটেক্টেড তাৰমানে আপোনাৰ ভাইৰাছৰ উপস্থিতিটো মেচিনে ধৰিব নোৱাৰা পৰ্যায়লৈকে গুচি যায় শেষ কৰি দিব নোৱাৰে কিন্তু সেই পৰ্যায়লৈকে পঠাই দিয়ে তেতিয়া সেই মানুহজনে ইভেন হি অৰ চি উইল নট ট্ৰান্সমিট দ্য ইনফেকশ্যন টু আদাৰ্ছ চ' দেট ইজ ৱাই সেইকাৰণে আমি কওঁ এতিয়া কৈ আছোঁ যে ট্ৰিটমেণ্ট ইজ অলছ' এ প্ৰিভেনশ্যন গতিকে আপুনি ট্ৰিটমেণ্ট লওক আপুনি বেলেগকো অংশগ্রহণ করব গতিকে আপনার যদি কিবা জানিবলগিয়া আছে আপনাকে ফোন করব এক্ষেত্রে মই বাইদেউলৈ যাব বিচাৰিছো ধৰক এজন ব্যক্তিৰ HIV পজিটিভ তেওঁ পুরুষ হোক বা মহিলা বা পুরুষ গৰাকীৰ পৰা বিয়াৰ পিছত মহিলাগৰাকী দুজনৰ হ'ব পাৰে তেওঁলোকে সন্তানৰ কথা ভাবিব পাৰে নে নোৱাৰে আৰু যদি তেওঁলোকৰ সন্তান হয় যিটো মাক দেউতাক HIV পজিটিভ সন্তানৰো HIV পজিটিভ হ'ব নেকি তেনেকুৱা কিবা প্ৰথম কথা হ'ল কি আমাৰ এনেকুৱা অসমত বহুত কেছ আছে যাৰ হাজবেণ্ড ৱাইফ পজিটিভ বহুতৰ মানে হাজবেণ্ড পজিটিভ ৱাইফ নিগেটিভ তেনেকুৱা আছে আৰু বহুত ৱাইফ পজিটিভ হাজবেণ্ড নিগেটিভ আৰু মোষ্টলি হাজবেণ্ড ৱাইফ পজিটিভ বহুত কেছ আছে তেওঁলোকে বিয়া পাতিছে সন্তান জন্ম দিছে আনকি দুটা সন্তান দিছে দুইটাই HIV নিগেটিভ দুইজনেই পজিটিভ কিন্তু HIV পজিটিভ প্ৰথম সন্তানটো নিগেটিভ দ্বিতীয় সন্তানটো দ্বিতীয়লৈকে থকা আমি কেছ এতিয়ালৈকে পাই আছোঁ হেণ্ডেল কৰি আছোঁ নিগেটিভ আছে আটাইতকৈ ডাঙৰ কথা কি যিটো মোৰ সহকৰ্মী পংকজ চৌধুৰীয়ে ক'লে যে যিখিনি আমাৰ মেডিচিন আছে একচুৱেলি আমাৰ যিখিনি মেডিচিন বৰ্তমান প্ৰচলিত হৈ আছে এতিয়া নতুনকৈ এটা নতুন ৰেজিম এটা আহিছে এটা নতুন মেডিচিন দি যিটো ডেলুটগ্ৰেভি বুলি কৈছে তাৰ আগত আছিলে যিখিনি বহুত ইফেক্টিভ মেডিচিন আছিলে আমি 2014ৰ পৰা ষ্টাৰ্ট কৰিছোঁ এটা নতুন ৰেজিম আৰু যিটো ষ্টাৰ্ট কৰি পেলাই আমি তেতিয়াৰ পৰা দেখিছোঁ যিসকল মাতৃয়ে যিটো 95% এডহেৰেঞ্চৰ কথা ক'লে তাৰমানে যেতিয়া এজন ব্যক্তিয়ে এটা ড'জো মিছ নকৰাকৈ যেতিয়া সম্পূৰ্ণকৈ ARTখিনি লৈ থাকে সেয়া গৰ্ভৱতী মহিলাই হওক বা হাজবেণ্ডেই হওক বা যিকোনো মেবে তেওঁ ট্ৰান্সমিশ্যন কেপাচিটিটো কমি যায় যেনেকৈ এজনে আনজনক কৰিব নোৱাৰে ঠিক সেইদৰে গৰ্ভত থকা সন্তানটোকো মাকে দিব নোৱাৰে আৰু লগতে নেচাৰেল যিটো আমাৰ প্ৰটেকশ্যন আছে সেইটো প্লেচেণ্টাটো আছেই গতিকে প্লেচেণ্টাই এটা ভাল প্ৰটেকশ্যন দিয়ে তাৰ উপৰিও ধৰক যেতিয়া মাকৰ মানে ভাইৰাছ লোডটো কমি যায় ভাইৰেল লোডটো কমি যায় তেওঁ গৰ্ভত থকা সন্তানটোক আক্ৰান্ত কৰিব নোৱাৰে আচলতে মানে আৰু আমি কথা পাতিম যথেষ্টখিনি কথা আমাৰ জানিবলগীয়া আছে এতিয়া আমাৰ সময় হৈছে এতিয়া বিৰতি লোৱাৰ গতিকে আমি এতিয়া বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত আমি পুনৰ লগ হ'ম আমাৰ আজিৰ এই বিশেষ অনুষ্ঠানত